নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ অনলাইন হেল্পাৰচাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, 48 ঘণ্টীয়া অসম বন্ধ প্ৰত্যাহাৰ, তো ভিডিঅ'টো একেলগে চাই থাকিব। 48 ঘণ্টীয়া বন্ধৰ প্ৰত্যাহাৰ জনাইছে, প্ৰত্যাহাৰ কৰিছে অসম চৰকাৰে, আৰু কিয় কৰিছে বা বন্ধ কিয় দিছিলে আৰু কিমান তাৰিখত বন্ধ দিয়া হৈছিলে, সকলোবোৰ কথা এইটো ভিডিঅ'ত আপোনালোকে জানিব পাৰিব। তো ভিডিঅ'টো একেলগে চাই থাকিব। চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব, লগতে থকা বেল বাটনটো ক্লিক কৰি ন'টিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্পাৰচাম ইউটিউব চেনেলটো আহে তাৰ ন'টিফিকেশ্যন মই সকলোতকৈ আগত আপুনি পায়। গাৰো স্বায়ত্তশাসিত পৰিষদ গঠনৰ দাবীত ইউনাইটেড গাৰো অট'নমাছ কাউন্সিল মুভমেণ্ট কমিটিয়ে আহ্বান দিয়া 48 ঘণ্টীয়া অসম বন্ধ প্ৰত্যাহাৰ কৰিছে। আজি পুৱা 5 বজাৰ পৰা 30 জানুৱাৰীৰ পুৱা বজালৈ এই বন্ধৰ আহ্বান দিয়া হৈছিল। আমি গোৱালপাৰা আৰক্ষী অধীক্ষকক সুশান্ত বিশ্ব শৰ্মাই চৰকাৰৰ সৈতে আলোচনা কৰাই দিয়াৰ নিশ্চয়তা দিয়া বাবে বন্ধটো প্ৰত্যাহাৰ কৰিলোঁ। কিন্তু যদিহে আলোচনাটো বিফল হয় তেন্তে আমি আন্দোলন অব্যাহত ৰাখিম। ইউ জি এছ চি এম চিৰ সভাপতি এলেক্স কে চাংমাই এই কথা কয়। আনহাতে যদিও বন্ধ প্ৰত্যাহাৰ কৰা বুলি কমিটিয়ে ঘোষণা কৰিছে, কিছুসংখ্যক বন্ধৰ সমৰ্থকে আজি পুৱা জিলাখনৰ অসম মেঘালয়ৰ সীমাত বাণিজ্যিক যান বাহনলৈ শিল দলিওৱা বুলিও অভিযোগ উকাবিত হৈছে। উল্লেখযোগ্য যে 27 জানুৱাৰীত বড়ো শান্তি চুক্তি স্বাক্ষৰৰ জৰিয়তে কেন্দ্ৰই অসমৰ বড়োসকলৰ আন্দোলনৰ এটা সমাধান আনিলে যদিও আনেকাংশই একে পথেৰে প্ৰাপ্য আদায়ৰ বাবে টঙালী বান্ধিছে। আনহাতে নামনি অসমত বড়ো শান্তি চুক্তিক লৈও মিশ্ৰিত প্ৰতিক্ৰিয়া দেখা গৈছে আৰু অভ্ৰসকলে ঠায়ে ঠায়ে ইয়াৰ প্ৰতিবাদ কৰিছে। তো প্ৰত্যাহাৰ জনাইছে। যদি আপোনালোকে ভাবিছে যে বন্ধ আছে তেন্তে আপোনালোকে চিন্তা কৰিব নালাগে, আপোনালোকে যান বাহন বা আপোনালোকে ভালদৰে চলিব পাৰিব। তো ভিডিঅ'টোত এইখিনি আছিলে, ভালদৰে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব। চ' পুনৰ লগ কৰাৰ কাৰণে আজিলৈ বাই।